নমস্কাৰ বন্ধু বান্ধৱীসকল, গ্লোবেল জ্ঞান ইন আছামিছৰ আন এটি বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ আমি এই ভিডিঅ'টোত এডমিট কাৰ্ডৰ মূল ইনষ্ট্ৰাকশ্যনসমূহৰ লগতে পৰীক্ষাৰ বাবে কেইটামান বিশেষ গুৰুত্বপূৰ্ণ টিপছ লৈ আনিছোঁ আৰু পৰীক্ষা দিবলৈ যোৱা সময়ত কোনকেইটা ভুল নকৰিব বা OMR ছিটখন কেনেকৈ ফিল আপ কৰিব ইয়াৰ ওপৰতেই মূলত আজিৰ এই ভিডিঅ'টো বনোৱা হৈছে। এতিয়া প্ৰথম কথাটো হ'ল যে OMR ছিট যিসকলে প্ৰথমবাৰ পৰীক্ষা দিবলৈ গৈ আছে তেওঁলোকৰ বাবে এইটো যথেষ্ট খেলিমেলিৰ বিষয় যে OMR ছিটখন কেনেকৈ ফিল আপ কৰিব। ইয়াৰে যিটো কাৰেক্ট মেথড হৈছে OMR ছিটৰ ফিল আপ কৰা সেইটো হৈছে এইটো। ঠিক এই যে এনেকুৱাকৈ দেখিছে নহয়, এনেকুৱাকৈ আপোনালোকে গ'ল চিন দিব, যিটো ABCD চাৰিটা অপশ্যন থাকিব নহয়, যিটো শুদ্ধ তাত এনেকুৱাকৈ দিব। আকৌ এই ক্ৰছ মাৰ্ক বা এই তেনেকুৱাকৈ হাফ বা এনেকৈ ৰাইট চিন এনেকুৱাকৈ নিদিব, তেতিয়াহ'লে সেইটো নম্বৰ মানে ধৰা নহ'ব। আৰু এটা কথা হ'ল গ্লোবেল জ্ঞান ইন আছামিছৰ যিটো টেলিগ্ৰাম চেনেল আছে তাত আমি চেম্পল OMR ছিটৰ PDF দি দিছোঁ, যিটো আপোনালোকে ডাউনলোড কৰি লৈ আনিব পাৰে আজি আকৌ ঘৰত। যিসকলে প্ৰথমবাৰ পৰীক্ষা দি আছে তেওঁলোকে এনেকুৱা এখন ডাউনলোড কৰি লৈ আনি প্ৰেক্টিছ কৰক। ইয়াৰে PDFটো আমি অলৰেডি টেলিগ্ৰাম চেনেলত দি দিছোঁ। যিসকলে পোৱা নাই মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো লিংকটো দি দিম, আপোনালোকে গৈ ডাউনলোড কৰক আৰু এনেকুৱা এখন মানে পেজ এখন কম্পিউটাৰ দোকানৰ পৰা গৈ লৈ আনক। আকৌ ইয়াৰে ওপৰত যদি আপোনালোকে প্ৰথমবাৰ পৰীক্ষা দিবলৈ গৈ আছে তেতিয়া ইয়াতেই 2-3টামান বা আপোনালোকে যিমানখিনি পাৰে অকণমান প্ৰেক্টিছ কৰি যাওক। আপোনালোকৰ একো আচৰিত নালাগিব পৰীক্ষা যায়, প্ৰথমবাৰ দিবলৈ গ'লে কিছুমান ভুল হয়তো হৈ যাব পাৰে। এতিয়া এডমিট কাৰ্ডৰ যিকেইটা মূল নীতি নিৰ্দেশনা আছে সেইকেইটা হৈছে যে এডমিট কাৰ্ডখন আপোনালোকে লৈ যাব লাগিব, ঠিক আছে। আৰু এখন ফটো আইডেণ্টিটি, পেন কাৰ্ড, আধাৰ কাৰ্ড, স্কুল কলেজৰ ID কাৰ্ড তেনেকুৱা আপোনালোকে লৈ যাওক। পৰাপক্ষত পেন কাৰ্ড, আধাৰ কাৰ্ড বা ভোটাৰ IDখনে লৈ যাব। ইয়াৰ উপৰিও পৰীক্ষা দি থকা সময়ত মানে আধাতে পৰীক্ষা এৰিবলৈ অনুমতি দিয়া নহ'ব। ইয়াৰ উপৰিও লিখা আছে যে ইয়াতে যিকোনো কাগজ, চেলফোন ইত্যাদি আপোনালোকে এক্সট্ৰা কাগজ, চেলফোন এইবিলাক আৰু যিকোনো ধৰণৰ ইলেক্ট্ৰনিক সামগ্ৰী এইবোৰ আপোনালোকে লৈ নোযোৱাটোৱেই ভাল। বাকী যিবোৰ সামগ্ৰী আপোনালোকে ৰাখিব সেইবোৰ নিজৰ দায়িত্বৰ ওপৰত ৰাখিব লাগিব, মানে তেওঁলোকে দায়িত্ব নলয় বুলি কৈছে। আৰু যদিহে আপোনালোকে কিবা নিয়মৰ উলংঘা কৰে তেতিয়া আপোনালোকৰ ওপৰত আইনী ব্যৱস্থা লোৱা হ'ব, লগতে পৰীক্ষাৰ্থীজনক অযোগ্য বুলি ঘোষণা কৰা হ'ব। আৰু সেইবোৰ আপোনালোকে নকৰে এইখিনি বিশ্বাস আপোনালোকৰ ওপৰত আমাৰ আছে। এতিয়া যি কি নহওক কেনেকৈ OMR ফিল আপ কৰিব লাগিব এই বিষয়ে ইয়াত লিখা হৈছে। আৰু OMRত কোনো ধৰণৰ চিন দিব নালাগে। ধৰি লওক অপশ্যন A টো শুদ্ধ হ'ব, ছাইডত A বুলি লিখি দিলে, এনেকুৱা একো OMRত কোনো ধৰণৰ দাগ দিব নালাগে। যিখিনি ইনষ্ট্ৰাকশ্যনত লিখা আছে সেইখিনিয়ে ফিল আপ কৰিব। ইয়াৰ উপৰিও কোনো ষ্টেপল নকৰিব, OMRত ভাঁজ নকৰিব বা ক্ষতি নকৰিব। ক্ৰছ অভাৰ ৰাইটিং যদি কৰে তেতিয়া ধৰি লওক আপোনালোকে দুটা প্ৰশ্ন আছে, এতিয়া A আছে, B আছে, C আছে, D আছে। আপুনি জানে যে C টো শুদ্ধ উত্তৰ, হয়তো ভুলতে যদি আপুনি আকৌ D টোতো দি দিয়ে তেতিয়া আপোনাৰ সেইটো নম্বৰ যোগ নহয়, তাৰমানে দুটা দিলেও সেইটো কেনচেল বুলি ধৰিব। আৰু এতিয়া যে ৰোল শ্বীটত পৰীক্ষা এইখিনি ইম্পৰ্টেণ্ট নহয়। এতিয়া আপোনালোকক যিবিলাক আপোনালোকৰ মেথছ বা তেনেকুৱা গণিত বা আন কোনো লিখিবলগীয়া থকাৰ কাৰণে যিখন আপোনালোকক দিয়া হ'ব কুৱেশ্যন পেপাৰ, কুৱেশ্যন বুকলেট, তাতে পেজ দিয়া থাকিব, আপোনালোকে তাতেই কৰিব পাৰিব। ইয়াৰ উপৰিও পৰীক্ষাৰ যিটো সময় হৈছে সেইটো হৈছে আপোনালোকৰ 2 ঘণ্টা সময়, অৰ্থাৎ 120 মিনিট। আৰু কলা বা নীলা বল পেন ব্যৱহাৰ কৰিব দিছে ইয়াতে ইনষ্ট্ৰাকশ্যনত। ইয়াৰ উপৰিও OMR ছিটখন ফিল আপৰ ওপৰত লিখিছে আৰু কিমান মাৰ্কছ থাকিব সেইটো লিখিছে। দুখন পেপাৰ থাকিব। আৰু এইটো এটা খুবেই গুৰুত্বপূৰ্ণ পইণ্ট, এইটোৰ ওপৰত ধ্যান দিয়ক যে কোনো ধৰণৰ নিগেটিভ মাৰ্ক নাই, গতিকে 100টাই কৰি আহক। আৰু ইয়াৰে যিটো ইয়াতে চাওক, প্ৰথম যিখন পেপাৰ সেইখন হৈছে 100টা MCQ থাকিব গ্ৰুপ 3ৰ কাৰণে, আৰু পেপাৰ যিখন 4 নম্বৰ পেপাৰ সেইখনতো হৈছে 100টাই থাকিব। ইয়াৰে যিটো নম্বৰ থাকিব প্ৰথম পেপাৰত থাকিব
হেৰি আপোনাৰ 1.5 আৰু এটা প্ৰশ্নৰ অপজিটত 1.5 মাৰ্কছ থাকিব আৰু আনটো পেপাৰত 1.75 মাৰ্কছ থাকিব। এতিয়া আপোনালোকক আমাৰ ফালৰ পৰা অশেষ ধন্যবাদ আমাৰ ভিডিঅ'সমূহ ইমান ভাল পোৱাৰ বাবে আৰু যিসকলে পৰীক্ষা দিবলৈ গৈ আছে তেওঁলোকক আমাৰ ফালৰ পৰা আমাৰ শুভকামনা আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু কেইটামান বিশেষ কথা এইখিনিতে কৈ থওঁ, যিকেইটা আপোনালোকে পৰীক্ষা গৃহত যোৱাৰ আগতে এইকেইটাৰ ওপৰত মন দিব। যিকেইটা হয়তো আপোনালোকে নোৱাৰে, ধৰি লওক 100টা প্ৰশ্ন ইয়াৰে 80টা বা 70টা আপোনালোকে পাৰে, 30টা নোৱাৰে। নোৱাৰাবোৰ শেষলৈকে থৈ দিয়ক, যিকেইটা পাৰে বা কমন পৰা যেন লাগিছে সেইকেইটা আগতে কৰক। দ্বিতীয়তে হৈছে যে সময়টোৰ ওপৰত বিশেষ গুৰুত্ব দিব, যিহেতু সময় মাত্ৰ 2 ঘণ্টা। ইয়াতে চাওক সময় মাত্ৰ 2 ঘণ্টা আৰু 100টা MCQ থাকিব। গতিকে যিসকলে যিটো পাৰ্ট টান পায়, ধৰি লওক মূলতঃ যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীয়ে গণিত বা ইংৰাজী পাৰ্টটোৱে টান পায়, গতিকে সেইটোত আপোনালোকৰ সময় বেছিকৈ যাব। ছ'চিয়েল ছায়েন্স, EVS বা আন পাৰ্টসমূহত আপোনালোকে কমকৈ সময় দি সেই সময়খিনি গণিত বা ইংৰাজী পাৰ্টত দিয়ক, তেতিয়া বস্তুখিনি মিল হৈ যাব। আৰু যে আপোনালোকৰ 100টা প্ৰশ্নই যে কমন পৰিব লাগিব তেনেকুৱাও কোনো কথা নাই। যিকেইটা কমন পৰিছে 70টা 80টা সেইকেইটা আগতে আপোনালোকে ভালকৈ কৰক। যিকেইটা নোৱাৰে সেইকেইটা অকণমান চিন্তা কৰি ভাবি তেনেকৈ দিয়ক, যিহেতু নিগেটিভ মাৰ্কিং নাই, গতিকে একো চিন্তাৰ কাৰণ নাই। যিকেইটা নোৱাৰে সেইকেইটাও শেষলৈকে দি আহক আৰু নোৱাৰাকেইটাও এৰি আহিব নালাগে, সেইকেইটাও কিবা নহয় কিবা এটা দি আহক। আৰু এটা বিশেষ গুৰুত্বপূৰ্ণ কথা হৈছে যে পৰীক্ষা দিবলৈ গৈ বহুতেই এই ৰাস্তাত মানে সময়টো মানে কি একেবাৰে মূৰামূৰি সময়ত উপস্থিত হৈ গৈ, সেইটো ভুল আপোনালোকে নকৰিব। কিছু সময় আগতেই যাই উপস্থিত হওক। ইয়াৰ উপৰিও পৰীক্ষা গৃহত আপোনালোকে কি কৰিব যে নিজকে ৰিলেক্স ফিল কৰাওক, আকৌ দীঘলকৈ উশাহ নিশাহ লওক আৰু অপ্ৰয়োজনীয় কথা পাতি বা পৰীক্ষা গৃহত বহি খং কৰি তেনেকুৱাকৈ নকৰিব। যিবিলাক পঢ়িছে সেইবিলাক মনত পেলাওক আৰু দীঘলকৈ উশাহ নিশাহ লৈ অকণমান ৰিলেক্স ফিল কৰক আৰু পৰীক্ষাটো শেষ হোৱাৰ পিছত আৰু নিজকে এটা পাৰ্টি দি দিয়ক। ঠিক আছে, এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।